আৰু 25ত আৰু 20-30 হাজাৰক আমি দিব লাগিব যাতে 1.5 লাখটো পাৰ কৰি দিব পাৰোঁ। গতিকে মোৰ ঘোষণাখন মন আছে আৰু এইকেইদিন মই ঘোষণাখন গায়েই আছোঁ। মানুহে ৰেচন কাৰ্ডখনো পোৱা নাই আধাৰ নাই কাৰণে। চ' পিপুল আৰ চাফাৰিং। বহুত ল'ৰাই একদম অসমীয়া মানুহৰ ল'ৰাই আবেদন কৰিব পৰা নাই চাকৰি। মোক কয় মই কি কৰিম, কাৰণ কিবা ক'লে মানুহে ক'ব এই এওঁ CA-ক ছাপৰ্ট কৰে। নাও ফাইনেলি দিছ ডিবেট ইজ অভাৰ, এতিয়া এই কামটোত আমি নামিম আৰু উইল গিভ জাষ্টিচ টু অল। অসমৰ কাৰণে দৰকাৰ নাই, মইতো সংকল্প কৰি দিলোঁ যে ৰেচন কাৰ্ড যাৰ আছে তেওঁৱে অৰুণোদয় হৈয়ে গ'ল, বাইদেউক লাখপতি বনাম হৈয়ে গ'ল, ডেকা ল'ৰাক চাকৰি দিম হৈয়ে গ'ল, 1 লাখ কৈছিলোঁ 1,35,000 1.5 লাখ মানলৈকে গুচি যাম। গতিকে মোৰ এইকেইদিন ইলেকশ্যনত ঘোষণা যিখিনি মই কৈ আছোঁ সেইখিনিয়ে অসম, আৰু আমাৰতো নতুন ক'বলগীয়া একোৱেই নাই। গতিকে যিখিনি আমাৰ চলি আছে ধুনীয়া আঁচনি, এতিয়া 1 লাখ চাকৰি হৈ যোৱাৰ দিনাখনেই 35,000 পাব লাগিব, আৰু আৰু 25ত আৰু 20-30 হাজাৰক আমি দিব লাগিব যাতে 1.5 লাখটো পাৰ কৰি দিব পাৰোঁ। গতিকে মোৰ ঘোষণাখন মন আছে আৰু এইকেইদিন মই ঘোষণাখন গায়ে আছোঁ। মানুহে ৰেচন কাৰ্ডখনো পোৱা নাই আধাৰ নাই কাৰণে। চ' পিপুল আৰ চাফাৰিং। বহুত ল'ৰাই একদম অসমীয়া মানুহৰ ল'ৰাই আবেদন কৰিব পৰা নাই চাকৰি। মোক কয় মই কি কৰিম, কাৰণ কিবা ক'লে মানুহে ক'ব এই এওঁ CA-ক ছাপৰ্ট কৰে। নাও ফাইনেলি দিছ ডিবেট ইজ অভাৰ, এতিয়া এই কামটোত আমি নামিম আৰু উইল গিভ জাষ্টিচ টু অল। অসমৰ কাৰণে দৰকাৰ নাই, মইতো সংকল্প কৰি দিলোঁ যে ৰেচন কাৰ্ড যাৰ আছে তেওঁৱে অৰুণোদয় হৈয়ে গ'ল, বাইদেউক লাখপতি বনাম হৈয়ে গ'ল, ডেকা ল'ৰাক চাকৰি দিম হৈয়ে গ'ল, 1 লাখ কৈছিলোঁ 1,35,000 1.5 লাখ মানলৈকে গুচি যাম। গতিকে মোৰ এইকেইদিন ইলেকশ্যনত ঘোষণা যিখিনি মই কৈ আছোঁ সেইখিনিয়ে অসম, আৰু আমাৰতো নতুন ক'বলগীয়া একোৱেই নাই। গতিকে যিখিনি আমাৰ চলি আছে ধুনীয়া আঁচনি, এতিয়া 1 লাখ চাকৰি হৈ যোৱাৰ দিনাখনেই 35,000 পাব লাগিব, আৰু আৰু 25ত আৰু 20-30 হাজাৰক আমি দিব লাগিব যাতে 1.5 লাখটো পাৰ কৰি দিব পাৰোঁ। গতিকে মোৰ ঘোষণাখন মন আছে আৰু এইকেইদিন মই ঘোষণাখন গায়েই আছোঁ।